হেল্ল' এভৰিৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। তেনেহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। থাম্বনেইলটো চাই ধৰিব পাৰিছেই চাগে। আজি ৰেচিপিজ কেইটামান শ্বেয়াৰ কৰিম। মই নিজেও বনোৱা আৰু কিছুমান এক্সপেৰিমেণ্ট চাই থাকক। এক্সপেৰিমেণ্টটো ফেইল হয় নে পাছ হয়। আৰু এয়া ছুপাৰ মাৰ্কেটত গৈ গোটেই মাহটোৰ বস্তু বজাৰ যিটো আমাৰ গ্ৰ'চাৰী শ্বপিং থাকে সেইখিনি বস্তু লৈ ল'লোঁ। আপোনালোকে বাৰু গোটেই মাহটোৰ বজাৰ একেলগে কৰে নে উইক ৱাইজ কৰে, কেনেকৈ কৰে মোক জনাব কমেণ্টত। আমি বাৰু গোটেই মাহটোৰ একেলগে বজাৰখিনি কৰি লওঁ, অলপ সস্তাটো হৈ যায়। আৰু এয়া দেখিছে সুৰজে লাঞ্চৰ কাৰণে এটা ৰেচিপি চাইছিলে দেই ইউটিউবত, আৰু সেইটো চাই কিনে সি ক'লে মই বনাম বুলি। তো মই ভিডিঅ'টো লৈ লৈছোঁ আৰু গোটেই ৰেচিপিটো মই ভিডিঅ' উঠাইছোঁ। আৰু এয়া দেখিছে সি এটা চাগ পনীৰৰ ৰেচিপি চাই কিনে বনাইছে। গোটেইখিনি বস্তু মই দেখাই দিছোঁ কেনেদৰে বনাইছে। खा के बताना कैसा बना है। देखने में तो बहुत बढ़िया लग रहा, দেখিবলৈ বিৰাট ধুনীয়া লাগিছে আৰু এটি স্পেচিয়েল বনাইছে আৰু চাই লওঁ। গোন্ধটো ইমান ধুনীয়া। बहुत सेट है, बहुत सेट पे ना बढ़िया হৈছে, সস্তা, বিৰাট টেষ্টি হৈছে। ক'ৰবাত ইউটিউবত চাই কিনে বনাইছে দেচোন, কিন্তু বিৰাট টেষ্টি হৈছে, মজা, বহুত সেট है, ট্ৰাই কৰো। আৰু এয়া দেখিছে মই পনীৰৰ এটা ৰেচিপি, পনীৰ জলফ্ৰাজি, সেইটো ডিনাৰত বনাম বুলি এয়া কেপচিকাম কাটি আছোঁ। একদম সহজ, একদমেই ইজি হয়। চব ভেজিটেবলখিনি চাংকছত কাটি কিনে এয়া মই পাঁচফোৰণ লৈ লৈছোঁ। আৰু এয়া মোৰ ওচৰত মলাই আছিলে, সেই মলাইখিনিও ইউজ কৰিম। মলাই নাথাকিলে আপোনালোকে ক্ৰীম দিবও পাৰে। এয়া দেখিছে মই পাঁচফোৰণ দি দিছোঁ, মিঠাতেল ইউজ কৰিছোঁ। তাৰপিছত এই চাংকছ কৰি লোৱা গোটেইখিনি ভেজিটেবলছ একেলগে দি দিলে হৈ যায়, একদমেই ইজি হয়। গোটেইখিনি ভেজিটেবলছ দি কিনে অলপ সময় ফ্ৰাই কৰি মেলি পনীৰখিনি মই কাটি লৈছোঁ, আৰু পনীৰখিনিত মই অলপমান মছলা এড কৰি দিম। ইয়াত নিমখ দি দিছোঁ চব্জিখনত, আৰু হালধি, একদম বেছিক বস্তুখিনি দিলেই হ'ল, মছলা একো বেলেগ নালাগে। পাঁচফোৰণত ধুনীয়া টেষ্ট এটা আহি যায়। আৰু মই চফ ইউজ কৰিছোঁ। এয়া দেখিছে পনীৰখিনিত মই বেছিক মছলাখিনি দি দিছোঁ, অলপমান ৰেড চিলি পাউডাৰো দি দিছোঁ, কাশ্মীৰী যিটো, এইখিনি দি মেলি অলপমান মই মিঠাতেল দি এইখিনি মিক্স কৰি বেলেগকৈ অলপমান ফ্ৰাই কৰি ল'ম পনীৰখিনি, আৰু তাৰপিছত ইয়াতে এড কৰি দিম। আৰু এয়া হৈছে নেক্সট ডে'ৰ ডিনাৰ। একচুৱেলি মই গোটেই ৰেচিপিটোৰ ভিডিঅ' বনোৱা নহ'লগৈ। সুৰজে অলপমান হেল্প কৰি দিলে, আৰু ময়ো এনেকৈ মিলিজুলি দুয়োটাই বনালোঁ। এনেকৈ কিবা এটা মিক্স কৰি বনাইছোঁ, আৰু পূৰা ৰেইনব' টাইপ লগা হৈছে, সেইকাৰণে মই প্লেটখনৰে ভিডিঅ' উঠাই দেখাই দিছোঁ।
হেল্ল' এভৰিৱান, ভিডিঅ'টো আজি এনেকৈ ষ্টাৰ্ট কৰিছোঁ। বনাব ওলাইছোঁ ভেজ ব্ৰুচেটা। যদি আপুনি মোৰ ব্লগটো দেখিছে আগৰ, মই ক্লিপটো এড কৰি দিম। আমি মানে কেইদিনমান আগতে এটাই কেফেত গৈছিলোঁ আৰু তাত চিকেন ব্ৰুচেটা খাইছিলোঁ আৰু বহুত টেষ্টি আছিলে। চিম্পল, দেখিলেও চিম্পলেই লাগিছিলে আৰু লাগিলে যে বনাব পাৰি, মানে ঘৰত ট্ৰাই কৰি চাব পাৰি। চ' আজি ছানডে হয় আৰু ভাবিলোঁ কিবা এটা ডিফাৰেণ্ট ট্ৰাই কৰোঁ আৰু সেইকাৰণে মানে গ্ৰীণৰ এটা চাটনি টাইপৰ বনাই ল'ম। এনেকুৱা কুমলীয়া পালেঙৰ পাত লৈ লৈছোঁ, ধনিয়া আৰু জলকীয়া, নহৰু আৰু ভেজ বনাম যিহেতু পনীৰ এনেকুৱাকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু মই পনীৰৰ লগত মাছৰুম ইউজ কৰিম আৰু কেপচিকাম লৈছোঁ, নহৰু আৰু এইখিনি বস্তু মই অলপমান ফ্ৰাই কৰি ল'ম আৰু এইখিনি গ্ৰীণছখিনি এটা সৰু পেষ্ট টাইপৰ বনাই ল'ম, চাটনি টাইপৰ গ্ৰীণ কালাৰৰ, আৰু লগতে ক্ৰীম চিজ ইউজ কৰিম এই ব্ৰুচেটাটো বনাবৰ কাৰণে। দেখাইছোঁ কেনেকৈ বনাম। বাৰু ব্ৰুচেটাত জেনেৰেলি বাগেট ইউজ হয়, কিন্তু মই বাগেট নাপালোঁ আৰু সেইকাৰণে মই এইটো ব্ৰেডেই ইউজ কৰিম। এইটো এনেই চাৱৰডো ব্ৰেড হয়, এনেকুৱা একেই টেষ্ট কৰিব চাগে, কিন্তু যিহেতু নাপালোঁ কাৰণে এইটোৱে ইউজ কৰিম। আৰু ইয়াত এনেকুৱা লাগিছে জলকীয়া বেছিকৈ দিয়া যেন, কিন্তু চীজ আৰু জলকীয়াৰ কম্বিনেশ্যনটো বহুত বেছি টেষ্টি হয়। এনেকৈ খাই চাব। চীজ আৰু জলকীয়াৰ যিটো মানে চীজ কাৰী থাকে, জেনেৰেলি চীজ কাৰীটো জলকীয়া খুবখিনি দিয়া যায় আৰু সেইটো কাৰণে টেষ্টটো বহুত বেছি ভাল লাগে। জলকীয়াৰ লগতে নহৰুটো ইম্পৰ্টেণ্ট হয়। নহৰু সলনি গাৰ্লিক পাউডাৰ ইউজ কৰিব পাৰি, কিন্তু নহৰুটো হ'লে মানে বেছি ফ্ৰেছনেছ এটা আহি যায় আৰু সেইটো কাৰণে মই নহৰু ইউজ কৰিম। আৰু এয়া মাছৰুম মই কাটি লৈছোঁ, এনেকুৱাকৈ সৰু সৰুকৈ মাছৰুম দিম আৰু এনেকৈ সৰু সৰুকৈ পনীৰ কাটি লৈছোঁ। পনীৰ, মাছৰুম, অকণমান কেপচিকাম, নহৰু, বাছ এইখিনি অকণমান মই অলিভ অইল দি কিনে অলপ পেন ফ্ৰাই কৰি ল'ম। অকণমান অলিভ অইল দি দিম, বেছি নহয়, বাছ ইমানখিনিমান। গাৰ্লিক দি দিছোঁ, মাছৰুমখিনি দি দিছোঁ, গোটেইখিনি ভেজিটেবলছ অলপমান ফ্ৰাই কৰি ল'ম। অলিভ অইল নাথাকিলে বাটাৰ দি দিব পাৰে, মোৰ তাত আছিলে অলিভ অইল, সেইটো কাৰণে মই অলিভ অইলেই ইউজ কৰিলোঁ। নিমখটো অলপমান কমকৈ দিলেও কথা নাই, কাৰণ কি চীজত নিমখ থাকে। আৰু যিটো মই গ্ৰীণ কালাৰ পেষ্টটো বনাইছোঁ, সেইটো বনাওঁতে মই অকণমান নিমখ দি দিছোঁ। আৰু এইটো হৈছে গ্ৰীণ পেষ্ট যিটো বনালোঁ। দেখিবলৈ এনেকুৱা লাগিছে বহুত জলকীয়া দিয়া যেন, কিন্তু যেনে চীজটো যেতিয়া দি দিম তেতিয়া ইমান জ্বলা নহয় মানে। কেপচিকাম, পনীৰ, এক মিনিটমান এইটো বাছ ষ্টাৰ ফ্ৰাই কৰি ল'লে হৈ যাব। আৰু ব্ৰেড কেইটুকুৰা মই এনেকুৱাকৈ শ্বেপ কৰি কাটি ল'লোঁ আৰু এতিয়া অকণমান বাটাৰ দি কিনে সেকি ল'ম। বাছ এতিয়া কৰিব লগা একো নাই, আমুলৰ যিটো চীজ ব্ৰেড সেইটো ইউজ কৰিম, অকণমান দি দিম ইয়াতে, আৰু গ্ৰীণ পেষ্ট যিটো বনাইছোঁ মই সেইটো ইউজ কৰিম, সেইটো দি দিম। ৱাও, একদম তেনেকুৱা দেখাত হৈছে। চীজ একদম এপ্ৰপ্ৰিয়েট এমাউণ্ট, একদম ঠিক ঠাক হৈছে, মানে ঠিকে ঠাকে হৈ গৈছে। আৰু গ্ৰীণ কালাৰটো এয়া চাটনিটোৰ পৰা ধুনীয়াকৈ আহি গৈছে। অকণমান আৰু দিব পাৰি, মানে অকণমান আৰু দি দিম। একদম তেনেকুৱাই দেখা হৈছে। খালি সেইদিনাখন চিকেনৰ চাংচ আছিলে, আমি যে কেফেটোত খাইছিলোঁ,
ব্ৰুচেটাৰ ওপৰত চিকেন আছিলে, চিকেন আৰু কিবা কিবি ভেজিটেবলছ আছিলে। আজি মই পনীৰ আৰু মাছৰুম ইউজ কৰিছোঁ, লগতে কেপচিকাম আছে। আৰু এই গ্ৰীণ কালাৰটো মই পেষ্টটো যে বনালোঁ সেইটো কাৰণে ইমান ধুনীয়াকৈ মেচ কৰিছে। এয়া চাওক ৰেডি হৈ গ'ল, একদম একেই বনিছে। মানে মোৰ এক্সপেৰিমেণ্টটো ছাকচেছফুল হ'ল, মানে খাই চাব লাগিব। এবাৰ খাই চাম, তাৰপিছত কৈ আছোঁ। মজা হৈছে, একদম জ্বলাৰ ফিল হোৱা নাই। कैसा बना है? देखिए पहले ये खाए छोटा वाला चले मैंने ऑलरेडी एक बाइट खा के देखी है, टेस्ट सही है। है ना वैसे वैसे ही बना बिल्कुल। हाँ कैसे बनाया है? ऐसे सोच के वो बहुत टेस्टी है, और ब्रेड का भी वैसे ही लग रहा है ना। तो बोलो वो अभी तो ब्रेड ही थी। বিৰাটেই টেষ্টি আছিলে ব্ৰুচেটা। বাৰু এয়া ডিনাৰত মই নান বনালোঁ, সেয়া আটা ইউজ কৰিয়ে বনোৱা নান আৰু চিকেন কাৰী, একদম চিম্পল, আৰু সেইকাৰণে মই ভিডিঅ' উঠোৱা নাই। কেৱল ডিনাৰৰ প্লেটটোৰে ভিডিঅ' লৈ দেখাইছোঁ আপোনালোকক। চিম্পল চিকেন কাৰী আৰু ভাত, লগতে এই নানখন বনাইছোঁ। আৰু এয়া হৈছে নেক্সট ডে, মানে মানডে, আৰু চিম্পল মানডে ব্ৰেকফাষ্টটো ৰাতিপুৱা ব্ৰকলি লৈ লৈছোঁ আৰু 2খন ব্ৰেড, তাতে অলপমান বাটাৰ আৰু স্ক্ৰেম্বল্ড এগছ, লগতে কফি। ৰাতিপুৱা ব্ৰেকফাষ্টটো হেভিয়ে আছিলে, সেইটো কাৰণে দিনত একো লাঞ্চ নবনালোঁ, আৰু কাম বহুত আছিলে। সেইকাৰণে 4টা বজাত মই এয়া য়োগাৰ্ট বল বনাই লৈছোঁ। খুবখিনি ফ্ৰুটছ দিছোঁ আৰু গ্ৰানোলা ইউজ কৰিছোঁ, লগতে চিডছ দি দিছোঁ, পাম্পকিন আৰু ছানফ্লাৱাৰ চিডছ। আৰু এয়া ইভিনিং স্নেক, চাহ লৈ লৈছোঁ, আৰু টি টাইম যিটো এগলেছ মই কেক এটা বনাইছিলোঁ মাজতে, চ' তাৰে 1 পিচ কেক লৈ লৈছোঁ আৰু 2খনমান চিপছ। আৰু এয়া হৈছে নেক্সট ডে। মই য়োগাৰ্ট বলটো আপোনালোকক দেখাই লওঁ বুলি ভাবিলোঁ, সেইটো কাৰণে আজি গোটেই প্ৰিপেৰেশ্যনটোৱে দেখাই আছোঁ। এয়া য়োগাৰ্ট লৈ লৈছোঁ, মানে দৈ লৈ লৈছোঁ, আৰু এয়া মই ষ্ট্ৰবেৰী, অলপমান বেকিং ছ'ডা দি কিনে পানী দি ভালকৈ ধুই মেলি কাটি ল'ম, আৰু লগতে আঙুৰ আছিলে, সেইখিনি মই চপ কৰি কিনে ইয়াতে এড কৰি দিম। একদমেই ইজি, আপোনালোকে বেলেগ ফ্ৰুটছ থাকিলেও দিব পাৰে। মই আপেলো এড কৰিছোঁ, কল থাকিলে কল দি দিব পাৰে, আৰু গুড় বা হানি ইউজ কৰিব পাৰে। এয়া মই ব্লেক কফি লগতে ল'ম, যিহেতু অফিচৰ কাম বহুত থাকে আৰু টোপনি ধৰে নহ'লে। আৰু এয়া দেখিছে মই মুছলি লৈ লৈছোঁ লগতে। সেইটো বহুতেই ৰিয়েলিষ্টিক দৃশ্য এটা। মোৰ কাম চলি আছে আৰু মই লাঞ্চ কৰিব ওলাইছোঁ, মোৰ অফিচৰ কামৰ মাজত এনেকৈ লৈ লৈছোঁ। সেয়াই আৰু। বাৰু আজিৰ ভিডিঅ'টো ইয়াতেই শেষ কৰিছোঁ। কেনেকুৱা লাগিল চাই কমেণ্টত জনাব, লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ আহোঁ, বাই।